ভাল লাগিছে। ইমান দিনে হেলথ চিটি ট্ৰিটমেণ্ট চলি আছিলে, বহুত উন্নতমানৰ চিকিৎসা ইয়াতো হৈ আছিলে, কিন্তু এটা ৰিপৰ্টৰ কাৰণে আমি ৰখিব লগা হ'ল, পেণ্ডিং আছিলে, তো যোৱাকালি ৰিপৰ্টটো আহিলে। গতিকে আজি আমি ডক্টৰ তপন শইকীয়া ছাৰৰ লগত কণ্টেক্ট কৰা হৈছে, তেখেতৰ আণ্ডাৰত এতিয়া আমি বাকীখিনি ট্ৰিটমেণ্ট কৰিম। আৰু মোৰ লগত দুজন ডক্টৰো গৈ আছে, মোৰ ফেমিলি গৈ আছে, আৰু বাকী যিটো নেক্সট ট্ৰিটমেণ্ট সেইটো আমাৰ এই যিটো মোৰ পেন আহিবলগা ৰিপৰ্ট আছিলে সেইটো ভিত্তিত মানে মোৰ ট্ৰিটমেণ্টটো চলিব। আৰু মই সকলোকে ধন্যবাদ দিব বিচাৰিছোঁ অসমবাসী ৰাইজক ইমানখিনি ছাপৰ্ট কৰাৰ বাবে আৰু মৰম দিয়াৰ বাবে। এতিয়া আপোনাৰ স্বাস্থ্য আগতকৈ কেনেকুৱা? আগতকৈ কেনেকুৱা পাইছে সেইটো কওকচোন আপোনালোকে। মইতো বহুত বেটাৰ, কাৰণ খোজকাঢ়িব পৰা নাছিলোঁ, খাব পৰা নাছিলোঁ, তো এতিয়া খাব পাৰিছোঁ আপোনালোকৰ কেৱল আশীৰ্বাদত। আৰু অসমৰ যিমান শিল্পী আছে, অসম চৰকাৰ, গতিকে সকলোকে ধন্যবাদ দিব বিচাৰিছোঁ। লগতে মোৰ ফেমিলিক, মোৰ গাঁৱৰ মানুহখিনিক ধন্যবাদ দিব বিচাৰিছোঁ, লগতে সংবাদকৰ্মীসকলক ধন্যবাদ দিব বিচাৰিছোঁ। আপোনালোকৰ কাৰণে আজি মই আৰ্থিকভাৱে হ'লেও মই আজি উন্নতমানৰ চিকিৎসাৰ কাৰণে যাবলৈ পাৰিছোঁ, কেৱল আপোনালোকৰ কাৰণে ধন্যবাদ। আচলতে মই এতিয়াও বিশ্বাস কৰিব পৰা নাই যে কিশোৰ আমাৰ মাজত নাই। তাক মোৰ ভাই, মোৰ এটা পৰিয়াল, যথেষ্ট সি মোৰ লগত এটা ঘৰুৱা সম্পৰ্ক বা আমাৰ পৰিয়ালৰ লগত তাৰ পৰিয়ালৰ এটা সম্পৰ্ক সাংঘাতিক ধৰণে আছিল। মই যেতিয়া আজি ৰাতিপুৱা খবৰটো পালোঁ যে যোৱা ৰাতি 3:18 কিশোৰ ঢুকাইছে, কেঞ্চাৰ ৰোগত আক্ৰান্ত আছিল, চেন্নাইত ঢুকাইছে, ট্ৰিটমেণ্ট কৰি আছিল, কিন্তু ক'ভিড যেতিয়া হ'ল, ক'ভিডতে আমি মৃত্যু হোৱা বুলি ক'ব লাগিব, যিহেতু কেঞ্চাৰটোতো আছে, লগতে ক'ভিডত ক'ভিড হৈ ঢুকাল। কিন্তু মই এতিয়াও কওঁ যে সেই কিশোৰ দাস আমাৰ মাজত নাই, যে মই যোৱা ৰিচেণ্টলি কথাও পাতিছোঁ তাৰ ছবিখন চাই পেলাই, দাদা তুমি দুষ্ট বৰ্মচোন ইমান সুন্দৰ কাম কৰিছ, ভিডিঅ' ককায়েকে মোক দেখুৱালে ভিডিঅ' কলত, ভিডিঅ' কলিঙত মোক দেখিছোঁ, আৰু ইমান লাহে লাহে উঠি অহা এজন অভিনেতাৰ যে ইমান অকালতে নাইকিয়া হৈ যাব মই এতিয়াও বিশ্বাস কৰিব পৰা নাই। আৰু মানুহ হিচাপে মই এটা কথা কওঁ, শিল্পীটো হয় মানুহ হিচাপে যথেষ্ট সৎ এজন ল'ৰা আছিল, সকলোকে আপোন কৰিব পৰা ল'ৰা আছিল, আৰু এইটো ডাঙৰ ক্ষতি বুলি কওঁ অসমীয়া চলচ্চিত্ৰ উদ্যোগৰ কাৰণে হওক, এইটো ডাঙৰ ক্ষতি। আৰু মই কৈছোঁ যদি মই এতিয়া মানে এতিয়াও মই বিশ্বাস কৰিব পাৰোঁ, সি যে আহি এতিয়া আমাক মাতিব, দাদা মই নেক্সট ছবিখন কৰিম, মই অমুক কাম কৰিম, যি কামেই নকৰক, যি কৰে হেৰি ঘৰৰ কিবা এটা প্ৰব্লেম হ'ল, প্ৰথমে ফোনটো মাকক, তাৰপিছত মোলে কৰিব। আৰু সেই বস্তুটো মই অনুভৱ কৰিছোঁ যে এতিয়া সি আমাৰ মাজত যে নাই মই এতিয়াও বিশ্বাস কৰিব পৰা নাই।